প্ৰথমতে মই মোৰ ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমাৰ চেনেলৰ প্ৰত্যেকজন ছাবস্ক্রাইবাৰলৈ অৰ্থাৎ প্ৰত্যেকজন ষ্টুডেণ্টলৈ এটা সুখবৰ লৈ আহিছোঁ আৰু এই সুখবৰটো তোমালোকে হয়তো ইউটিউব ভিডিঅ'ৰ যিটো থাম্বনেইল সেই থাম্বনেইলটো চাই তোমালোকে হয়তো ধৰিব পাৰিছা আৰু ভিডিঅ'টোৰ ফালে আগবঢ়াৰ আগতে যদি তোমালোকে মোৰ চেনেলটো নতুনকৈ চাইছা তেন্তে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি লগতে থকা ন'টিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিবা যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ' ন'টিফিকেশ্যন তোমালোকে লাভ কৰা আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আহিছে তেওঁলোকলৈ অশেষ ধন্যবাদ আৰু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকলৈ লৈ অনা সুখবৰটো হ'ল যে মোৰ আমাৰ এই চেনেলৰ ফালৰ পৰা প্ৰত্যেক দেওবাৰে এভৰি ছানডে প্ৰত্যেক দেওবাৰে লাইভ অনলাইন ক্লাছ হ'ব লাইভ ক্লাছ হ'ব ইংৰাজী ব্যাকৰণৰ লাইভ ক্লাছ হ'ব ফ্ৰী ক্লাছ হ'ব তাত কোনো তোমালোকে পেইড নহয় কোনো পইচা দিব নালাগে গতিকে সম্পূৰ্ণ ফ্ৰীকৈ তোমালোকে লাইভ ক্লাছ কৰিব পাৰিবা আৰু সময়টো হ'ল দিনৰ 12 বজাত প্ৰত্যেক দেওবাৰে দিনৰ 12 বজাত গতিকে তোমালোকে মনত ৰাখিবা প্ৰত্যেক দেওবাৰে দিনৰ 12 বজাত আমাৰ এই চেনেলৰ ফালৰ পৰা ইংৰাজী ব্যাকৰণৰ লাইভ ক্লাছ হ'ব ফ্ৰী লাইভ ক্লাছ তোমালোকে তাত কোনো পইচা দিব নালাগে কোনো টকা তোমালোকে পে' কৰিব নালাগে সম্পূৰ্ণ ফ্ৰী ক্লাছ গতিকে তোমালোকে এই ভিডিঅ'টো যিমান পাৰা তোমালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰা আৰু যাতে তেওঁলোকেও ইংৰাজী ব্যাকৰণ শিকাত সহায় হয় আৰু তেওঁলোককো তোমালোকে সহায় কৰা আৰু অন্য যদি অভিভাৱকসকলেও এই ভিডিঅ'টো চাই আছে তেনে আপোনালোকেও অনুগ্ৰহ কৰি অন্য ষ্টুডেণ্টলৈ এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক যাতে তেওঁলোকেও ইংৰাজী ব্যাকৰণ শিকাত সহায় হয় আৰু প্ৰত্যেক দেওবাৰে অৰ্থাৎ আজিৰ পৰা ক্লাছটো আৰম্ভ হ'ব দিনৰ 12 বজাৰ পৰা গতিকে দিনৰ 12 বজাত তোমালোকে মোৰ চেনেলত তোমালোকে মোৰ চেনেলটো ইউটিউবত তোমালোকে ছাৰ্চ কৰিবা মাই এডুকেশ্যন ভাস্কৰ বৰা বুলি তোমালোকে ছাৰ্চ কৰিবা আৰু তাতে তোমালোকে মই যেতিয়াই লাইভ আহোঁ তেতিয়া তোমালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছা তেতিয়া তোমালোকলৈ এটা ন'টিফিকেশ্যন যাব আৰু সেই ন'টিফিকেশ্যনটোত ক্লিক কৰিলে তোমালোকে অনলাইন ক্লাছটোত তোমালোকে সহযোগ কৰিব পাৰিবা তোমালোকে সেই অনলাইন ক্লাছটো চাব পাৰিবা গতিকে এই যিটো মোৰ চেনেল গতিকে চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি লগতে থকা যিটো ন'টিফিকেশ্যন বেল সেই ন'টিফিকেশ্যন বেলটো টিপি পেলাই অলত ক্লিক কৰি ৰাখিবা তেতিয়াহে তোমালোকে মই যেতিয়াই লাইভ আহোঁ তেতিয়াই তোমালোকলৈ ন'টিফিকেশ্যন যাব আৰু তেতিয়াই তোমালোকে চাব পাৰিবা আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ।